হ্যাঁ স্যার যাব লেভেল আছে আইতে দশমী কালি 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 কাইলে পড়কি হবে 11 কি পড়ে গেল হ্যাঁ খবর ভালো হয় স্যার হ্যাপি পূজা হ্যাপি পূজা স্যার বিষ্ণু কাম ভালো আছে না হ্যাঁ না স্যার ভালো আছো ভালো আছো স্যার হ্যাপি পূজা হ্যাপি পূজা হ্যাপি পূজা Thank you.
আজি 20 দিন মা মহালক্ষ্মীৰ এটা খুব সুন্দৰ আৰু খুব বৃহৎ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল। অনুষ্ঠানত ভাগ ল'বলৈ পাই নিজে গৌৰৱ অনুভৱ কৰিছোঁ, আধ্যাত্মিক প্ৰশান্তি লাভ কৰিছোঁ। বিজনীবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ, অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। যোৱাবাৰ লোকসভা নিৰ্বাচনৰ সময়ত মই ৰাইজক কৈছিলোঁ যে এইবাৰ শাৰদীয় দুৰ্গা পূজাত কোকৰাঝাৰত আহিম। কোকৰাঝাৰত ইমান ধুনীয়াকৈ পূজা পাতিছে, সঁচাকৈয়ে দেখি নিজকে খুব ভাল লাগিলে, আধ্যাত্মিক শান্তি পালোঁ। কোকৰাঝাৰবাসী ৰাইজ, বিটিআৰবাসী ৰাইজ, অসমবাসী ৰাইজক মহানৱমীৰ শুভেচ্ছা জনালোঁ। কোকৰাঝাৰত 5খন, বঙাইগাঁও 3খন, বাসুগাঁও 3খন, এনেকে যিমানখিনি পাওঁ যাওঁ। মই যোৱা 5টা বছৰ দুৰ্গা পূজাত গুৱাহাটীৰ বাসীৰ বাহিৰত, কেতিয়াবা বৰাক উপত্যকাত, কেতিয়াবা নগাঁও, কেতিয়াবা লামডিং, হোজাই, ধুবুৰী, এইবাৰ কোকৰাঝাৰ, এনেকে যাতে মুখ্যমন্ত্ৰীজন অকল গুৱাহাটীতে নাথাকি সকলো ৰাইজক লগ পাব পাৰে, তাৰ কাৰণে যোৱা মই 4টা বছৰ চেষ্টা চলাইছোঁ। এইবাৰ কোকৰাঝাৰত পূজা চাম, বঙাইগাঁও, বিজনী, বাসুগাঁও। মই ভাবোঁ যে মুখ্যমন্ত্ৰী এজন গুৱাহাটীতে নাথাকি বা নিজৰ সমষ্টিতে নাথাকি সকলো ৰাইজৰ লগত উৎসৱৰ সময়ত মিলা প্ৰীতি কৰিলে ৰাইজেও আনন্দ পায় আৰু অসমখন বুজি পাবও ভাল হয়। মই এইটোৱে বাৰ্তা দিম যে দুৰ্গাই অসুৱা শক্তিক নাশ কৰে, অমংগল নাশ কৰে, সমাজলৈ শান্তি আনে, পৰিয়াললৈ সমৃদ্ধি আনে। দুৰ্গা পূজাই আমাক সকলোকে একেলগে সমন্বয়ৰ বান্ধোনেৰে থাকিব শিকায়। মা দুৰ্গাই যাতে আমাক সকলোকে আশীৰ্বাদ দি থৈ যায়।